ৰাতি যে কুকুৰা ভুকে ইহতি আহে এ কোপা আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানু ভুৰুলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ঐ ৰাতি যে কুকুৰা ভুকে ইহতি আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানুহ ভূত ওলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেউতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ঐ ৰাতি যে কুকুৰা ভুকে ইহতি আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানুহ ভূত ওলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেউতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ঐ ৰাতি যে কুকুৰা ভুকে ইহতি আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানুহ ভূত ওলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেউতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ৰাতি যে কুকুৰা ভুকে ইহতি আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানুহ ভূত ওলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেউতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ঐ ৰাতি যে কুকুৰা ভুকে ইহতি আহে ও পিংকি ৰাতি যে কুকুৰা ভুকে ৰাস্তাটো ইহতি আহে আছে ইমা ৰাতি মানুহ ভূত ওলাই নেকি সগা ভূত নহয় এ কিটা ভূত ভূতা ভূত আছে এ কিটা নৰা বিখাস ভগৱানৰ যে গজে বুলি কাম তো বাইদেউতা তো পালো নহয় মই এতিয়া তো ইমান ভাল মানুহ গলো তো কেলে মই বলে আহিলি ঐ মুখখন এফালে ঘোৱা এফালে ঘোৱা ঐ তাই কেনি গল।